নমস্কাৰ আৰকে ইনফৰমেশনলৈ স্বাগতম আমি আপোনালোকৰ বাবে লৈ আহিছো খেহতিয়া সৰকাৰি ব্যক্তিগত আৰু ওয়ার্ক ফ্ৰম হোম চাকৰিৰ আপডেট টয়লেট অসমত আৰম্ভ হৈছে সৰকাৰি টয়লেট অনলাইন আবেদন প্ৰক্ৰিয়া এতিয়া আপুনি আপোনাৰ মোবাইল ফোনৰ জৰিয়তে ঘৰতে বহি আপুনি সৰকাৰি টয়লেট আবেদন কৰিব পাৰিব আৰু এই টয়লেটখনৰ বাজেট হ'ব 25000 টকা আপুনি 25000 টকা ডাইৰেক্টলি আপোনাৰ একাউণ্টত লাভ কৰিব পাৰিব কেনেকৈ আবেদন কৰিব পাৰিব কি নথিপত্ৰ প্ৰয়োজন হ'ব লগতে আপগ্ৰেড কেনেকৈ কৰিব পাৰিব আৰু কেতিয়া আপোনাৰ একাউণ্টত পইচাখিনি লাভ কৰিব পাৰিব এই ভিডিঅ'টোত মই আপোনাক সম্পূৰ্ণ দেখুৱাই দিম আপুনি অলপ স্কিপ নকৰাকৈ ভিডিঅ'টো শেষলৈকে চাব যদি আপুনি এতিয়ালৈকে চেনেলটো সাবস্ক্ৰাইব কৰা নাই তেন্তে আপুনি চেনেলটো সাবস্ক্ৰাইব কৰিব আৰু বন্ধু-বান্ধৱীৰ লগত ভিডিঅ'টো শ্বেয়াৰ কৰিব তেন্তে আহক আজি ভিডিঅ'টো আৰম্ভ কৰো প্ৰথম আপুনি ভিডিঅ'ৰ ডেসক্ৰিপচনত এটা লিংক পাই যাব সেই লিংকত ক্লিক কৰি ডাইৰেক্ট টু পেজলৈ আহিব পাৰিব যদি আপুনি ইয়ালৈ আহিব নোৱাৰে তেন্তে আপুনি গুগলত স্বচ্ছ ভাৰত মিছন গ্ৰামীণ এইখিনি লিখি আপুনি সাৰ্চ কৰি এইটো ৱেবছাইটলৈ আহিব পাৰিব তাৰ পিছত আপোনাৰ সন্মুখত এনেকুৱা কি ইন্টাৰফেচ আহিব ইয়াত আপুনি আবেদন কৰাৰ সময়তে কেইটামান ভুল নকৰিব মই ইয়াত আপোনাক প্ৰথম আবেদন কৰাৰ আগত কেইটামান গুৰুত্বপূৰ্ণ তথ্য জনাই আছো কাৰণ এইখিনি নজনাকৈ আপুনি যদি আবেদন কৰে তেন্তে আপুনি পাছত লাভ নকৰিব সেই কাৰণে অকল আপুনি টয়লেটখন আবেদন কৰিলে নহব আপুনি সৰকাৰি টয়লেটখন লাভ কৰিব লাগিব আবেদন কৰাৰ পাছত যদি আপোনাৰ নামটো ৰিজেক্ট আহি যায় বা আপুনি যদি সৰকাৰি টয়লেটখন লাভ নকৰে তেন্তে আবেদন কৰাৰ কোনো মূল্য নাই সেই কাৰণে আপুনি প্ৰথম কথাখিনি জানি ল'ব যে আপুনি টয়লেটখন কেনেকৈ আবেদন কৰিব পাৰিব আৰু আপোনাৰ বাবে হয় নে নহয় আৰু যদি আপোনাৰ বাবে হয় তেন্তে আপুনি আবেদন কৰি কেনেকৈ লাভ কৰিব পাৰিব ইয়াত মই প্ৰথম আপোনাক কেইটামান গুৰুত্বপূৰ্ণ ইনফৰমেশ্যন তথ্যখিনি জনাই আছো প্ৰথম মই আপোনাক দেখুৱাম যে আপুনি সৰকাৰি টয়লেটখন সম্পূৰ্ণৰূপে কেনেকৈ আবেদন কৰিব পাৰিব আৰু ভিডিঅ'ৰ শেষত মই আপোনাক জনাই দিম যে আপুনি কেনেকৈ আপগ্ৰেড কৰিব পাৰিব চাওক সকলোৰ প্ৰথম আপোনাৰ নামটো আপগ্ৰেড হোৱা গুৰুত্বপূৰ্ণ যদি আপোনাৰ নামটো আপগ্ৰেড হৈছে তেন্তে আপোনাক একো চিন্তা কৰিব নালাগে আৰু সেই প্ৰচেছখিনি জনা আপোনাৰ বাবে অধিকৈ গুৰুত্বপূৰ্ণ এতিয়া মই আপোনাক প্ৰথম দেখুৱাম আপুনি কেনেকৈ আবেদন কৰিব পাৰিব পাছত মই বাকিখিনি ইনফৰমেশ্যন আপোনাক জনাই দিম সেই কাৰণে আপুনি ভিডিঅ'টো শেষলৈকে চাব ভিডিঅ'টো দীঘল যদি হৈ যায় তাৰ পিছত আপুনি সম্পূৰ্ণ চাব কাৰণ অকল টয়লেটখন আবেদন কৰিলে নহব আপুনি টয়লেটৰ সুবিধাখিনি লাভ কৰিব লাগিব আৰু যদি আপুনি লাভ নকৰে তেন্তে আবেদন কৰি একো লাভ নাই সেই কাৰণে আপুনি ভিডিঅ'টো সম্পূৰ্ণ চাব এতিয়া প্ৰথম আপুনি চাব পাৰিব ইয়াত দি আছে টিলাৰ ইয়াত আপুনি ক্লিক কৰিব তাৰ পিছত আপুনি চাব পাৰিব ইয়াত দি আছে সিটিজেন কৰ্নাৰ ইয়াত আপুনি ক্লিক কৰিব পাছত দি আছে এপ্লিকেশ্যন ফৰ্ম ফৰ IHHL ইয়াত আপুনি ক্লিক কৰিব তাৰ পিছত আপুনি ৱেট কৰিব এতিয়া প্ৰথম আপুনি যদি SBM পাছটোত আগতে আবেদন কৰিছিল তেন্তে ইয়াত আপোনাৰ মোবাইল নম্বৰটো এন্টাৰ কৰিব আৰু আপুনি গেট OTP ক্লিক কৰিব পাছত আপোনাৰ মোবাইল ফোনত OTP আহিব সেইটো ইয়াত এন্টাৰ কৰিব তাৰ পিছত এই কেপচা কোডটো ইয়াত ফিল কৰি আপুনি সাইন ইনত ক্লিক কৰিব আৰু যদি আপুনি নতুনকৈ হয় আগতে ইয়াত আবেদন কৰা নাই তেন্তে আপুনি সিটিজেন ৰেজিষ্ট্ৰেচনত ক্লিক কৰি প্ৰথম আপোনাৰ মোবাইল নম্বৰটো আপুনি ৰেজিষ্টাৰ কৰিব লাগিব ইয়াত মই প্ৰথম আপোনাক দেখুৱাম যে আপোনাৰ মোবাইল নম্বৰটো কেনেকৈ ৰেজিষ্টাৰ কৰিব পাৰিব প্ৰথম ইয়াত আপোনাৰ মোবাইল নম্বৰটো এন্টাৰ কৰিব পাছত আপুনি গেট OTP ক্লিক কৰিব তাৰ পিছত আপোনাৰ মোবাইল ফোনত এটা OTP আহিব সেইটো ইয়াত এন্টাৰ কৰিব পাছত আপুনি লগইনত ক্লিক কৰিব এতিয়া ইয়াত কোনসকলৰ মোবাইল নম্বৰটো এন্টাৰ কৰিব লাগে চাওক যদি আপোনাৰ নামত সৰকাৰি টয়লেটখন আবেদন কৰি আছে তেন্তে কেৱল মাত্ৰ আপোনাৰ মোবাইল নম্বৰটো আপুনি ইয়াত ৰেজিষ্টাৰ কৰিব যদি আপোনাৰ পৰিয়ালৰ আন কোনো সদস্যৰ নামত আপুনি টয়লেটখন আবেদন কৰি আছে তেন্তে ইয়াত আপোনাৰ পৰিয়ালৰ যিজনৰ বাবে আপুনি আবেদন কৰিব সেইজনৰ নামৰ যিটো মোবাইল নম্বৰ আছে সেইটো আপুনি এন্টাৰ কৰিব আৰু আপোনাৰ আধাৰ কাৰ্ডৰ সৈতে যদি লিংক না থাকে তাৰ পিছতো হ'ব যদি বেলেগৰ নামত আবেদন কৰি আছে আৰু যদি আপোনাৰ মোবাইল নম্বৰটো দি আছে তেন্তে আপুনি এই ভুলটো কেতিয়াও নকৰিব OTP টো এন্টাৰ কৰাৰ পাছত ইয়াত দি আছে ভেৰিফাই OTP ইয়াত আপুনি ক্লিক কৰিব ক্লিক কৰাৰ পাছত আপুনি ৱেট কৰিব আপোনাৰ যিটো মোবাইল নম্বৰ আছে সেইটো ভেৰিফাইড হৈ যাব ইয়াত আপুনি চাব পাৰিব মোবাইল নম্বৰ ইজ ভেৰিফাইড দি আছে ইয়াত আপুনি নিশ্চয় দেখিবলৈ পাইছে এনেকুৱা আপোনাৰ সন্মুখত আহিব লাগিব নহলে আপুনি পাছত টয়লেটখন লাভ নকৰিব ইয়াত কেইটামান কথা আপোনালোকে মন কৰিব পাছত এনে আবেদন কৰি লাভ নাই পাছত আপুনি টয়লেটখন লাভ নকৰিব তাৰ পিছত ইয়াত আপোনাৰ ফুল নামটো এন্টাৰ কৰিব সেইটো আপোনাৰ আধাৰ কাৰ্ডত থাকিব লাগিব তাৰ পিছত দি আছে জেন্ডাৰ মেল ফিমেল ইয়াত আপুনি যদি প্ৰুফ হয় প্ৰথম অপচন টিক কৰিব মহিলা হলে দ্বিতীয় অপচন টিক কৰিব পাছত দি আছে এড্ৰেছ এতিয়া আপোনাৰ আধাৰ কাৰ্ডত যিখিনি ঠিকনা আছে সেইখিনি ইয়াত লিখিব সিলেক্ট ষ্টেটত ক্লিক কৰি আপুনি ইয়াৰ পৰা আসাম সিলেক্ট কৰিব 4 নম্বৰত পাই যাব তাৰ পিছত আপুনি ৱেট কৰিব পাছত আপুনি তলত আহিব ইয়াত আপুনি চাব পাৰিব এটা কেপচা কোড দি আছে এই কেপচা কোডটো আপুনি সেম টু সেম ইয়াত এন্টাৰ কৰি আপুনি সাবমিটত ক্লিক কৰি দিব তাৰ পিছত আপুনি ডাইৰেক্টলি লগইন হৈ যাব আৰু লগইন হোৱাৰ পাছত আপোনাৰ সন্মুখত এনেকুৱা ইন্টাৰফেচ আহিব ইয়াত আপুনি প্ৰথম আপোনাৰ যিটো প্ৰফাইল আছে সেইটো আপুনি এক্টিভ আছে নে নাই সেইটো চেক কৰি ল'ব তাৰ পিছত মই ইয়াত আপোনাক কেইটামান গুৰুত্বপূৰ্ণ ইনফৰমেশ্যন জনাই আছো কাৰণ ইয়াত আপুনি চাব পাৰিব প্ৰথম দি আছে এলিজিবিলিটি ক্ৰাইটেৰিয়া অফ বেনিফিচিয়াৰিজ দি আছে অৰ্থাৎ আপুনি এই টয়লেটখন আবেদন কৰাৰ পাছত লাভ কৰিব পাৰিব নে নাই সেইখিনি ইয়াত উল্লেখ কৰা হৈছে প্ৰথম আপুনি চাব পাৰিব ইয়াত দি আছে BPL SCS STS হাউছহোল্ড উইথ ফিজিকেলি ডিসেবল পাৰ্সন ইয়াত কোৱা হৈছে যে BPL বা SC ST যোনসকল সদস্য আছে কমিউনিটিৰ সেইসকলে এই টয়লেটৰ বাবে আবেদন কৰি লাভ কৰিব পাৰিব বা আপোনাৰ যদি পৰিয়ালৰ কোনো এজন সদস্য শাৰীৰিকভাৱে অক্ষম হয় তেন্তে তেওঁ কৰিব পাৰিব লেণ্ডলেছ ট্ৰেভাৰ্ছ উইথ হোমষ্টেড দি আছে স্মল এণ্ড মাৰ্জিনেল ফাৰ্মাৰ্ছ দি আছে আৰু দি আছে এণ্ড হোমেন হেডিড হাউছহোল্ড দি আছে পৰিয়ালৰ যদি মহিলা সদস্যৰ যদি হেড থাকে পৰিয়ালৰ তেন্তে সেইজনে আবেদন কৰিব পাৰিব লেবাৰ্ছ যোনসকল আছে সেইসকলে পাৰিব যদি স্মল এণ্ড মাৰ্জিনেল যদি আপোনাৰ কৃষক হয় তেন্তে আপুনিও পাৰিব হোমষ্টেড যদি আপুনি একো নকৰে আনএমপ্লয়ড হয় তেন্তে আপুনি পাৰিব তাৰপিছত লেণ্ডলেছ লেবাৰ্ছ অৰ্থাৎ আপোনাৰ যদি
নিজা মাটি আছে তাৰপিছত আপুনি কৰিব পাৰিব কিন্তু আপুনি এজন দৰিদ্ৰ সীমাৰেখা তলৰ পৰিয়ালৰ হ'ব লাগিব কাৰণ ইয়াত যিখিনি কাম আপুনি কৰিব সেই গোটেইখিনি অনলাইন হ'ব অনলাইন এটা সিস্টেম আছে সেই সিস্টেমে ডাইৰেক্টলি আপোনাৰ আপলোড কৰিব আৰু আপুনি পইচাখিনি ডাইৰেক্টলি আপোনাৰ একাউণ্টত লাভ কৰিব পাৰিব এতিয়া আপুনি চাব পাৰিব ইয়াত আৰু বহুকেইটা ইনফৰমেশ্যন দিয়া আছে আপোনাৰ পৰিয়ালৰ যদি কোনো সদস্য চৰকাৰী চাকৰি কৰে তেন্তে আপুনি তলৰখন লাভ নকৰিব যদি আপোনাৰ পৰিয়ালৰ কোনোবা সদস্য 15,000তকৈ অধিক টকা উপাৰ্জন কৰে মাহিলী তেন্তে সি আবেদন কৰি লাভ নকৰিব তাৰপিছত কোৱা হৈছে ইয়াত বহুখিনি ইনফৰমেশ্যন দিয়া আছে মই কেইটামান আপোনাৰ গুৰুত্বপূৰ্ণ যিখিনি আছিল সেইখিনি অলৰেডি জনাই দিছোঁ আৰু বাকীখিনি ইয়াত উল্লেখ কৰা হৈছে যে আপোনাৰ নামটো কেনেকৈ ভেৰিফাইড কৰা হ'ব আৰু কেনেকৈ আপুনি তলৰখনৰ টকা লাভ কৰিব পাৰিব ইয়াত গোটেইখিনি উল্লেখ কৰা হৈছে সেইখিনি আপুনি পইপিনি গোটেইখিনি তথ্য জানি ল'ব কাৰণ মই যদি আপোনাক গোটেইখিনি ষ্টেপ বাই ষ্টেপ জনাই থাকোঁ তেন্তে ভিডিঅ'টো বেছি দীঘল হৈ যাব সেইকাৰণে ইয়াত আপুনি পইপিনি গোটেইখিনি তথ্য জানি ল'ব এতিয়া আপুনি চাব পাৰিব ইয়াত লেফ্ট চাইডত চৌকত দি আছে তিলান ইয়াত আপুনি ক্লিক কৰি দিব তাৰপিছত দি আছে নিউ এপ্লিকেশ্যন ইয়াত আপুনি ক্লিক কৰিব ক্লিক কৰাৰ পাছত আপুনি ৱেট কৰিব পাছত আপোনাৰ সন্মুখত এনেকুৱাকৈ ইণ্টাৰফেচ আহিব প্ৰথম আপুনি চাব পাৰিব ষ্টেট নেম আছাম এনেকুৱা থাকিব ষ্টেট ডিষ্ট্ৰিক্টত ক্লিক কৰি আপোনাৰ ডিষ্ট্ৰিক্টখনৰ নাম ইয়াৰ পৰা উলিয়াই সেইখন আপুনি চিলেক্ট কৰি ল'ব তাৰপিছত দি আছে ব্লক নেম ইয়াত ক্লিক কৰি এতিয়া আপোনাৰ ব্লকখনৰ নাম চিলেক্ট কৰিব পাছত চিলেক্ট গ্ৰাম পঞ্চায়তখনৰ নাম চিলেক্ট কৰিব চিলেক্ট ভিলেজত ক্লিক কৰি গাঁওখনৰ নাম চিলেক্ট কৰি ল'ব তাৰপিছত দি আছে চিলেক্ট হেভিশ্যন এইটোত বহুতে ভুল কৰে চাওক ইয়াত যদি আপোনাৰ এৰিয়াৰ যিজন হেভিশ্যন আছে সেইজনৰ নাম পাইছে তেন্তে আপুনি সেইজনৰ নাম চিলেক্ট কৰি ল'ব সেইজনৰ নাম যদি আপুনি চিলেক্ট কৰে তেন্তে তেওঁৰ ওচৰত ফৰ্মখন আহিব আৰু তেওঁ আপডেট দিব যে আপোনাৰ পৰিয়ালৰ কোনো এজন সদস্যই তলতৰ বাবে আবেদন কৰিছিল আৰু সি এজন প্ৰাপ্য হিতাধিকাৰী হয় সেই বাবদ সি আপোনাৰ নামটো অফিচত এপ্ৰুভেল দিব আৰু এপ্ৰুভেল দিয়াৰ লগে লগে ফিল্ড অফিচাৰ যিজন আছে সেইজনে আপোনাৰ নামটো ভেৰিফাইড কৰিব আৰু আপুনি টকাখিনি লাভ কৰিব পাৰিব যদি ইয়াত আপোনাৰ হেভিশ্যন নাম নাথাকে তেন্তে আপুনি আপোনাৰ গাঁওখনৰ নাম চিলেক্ট কৰিব পাৰে তাৰপিছত আপুনি চাব পাৰিব এতিয়া ছেকশ্যন বি নাম্বাৰত আপুনি ইয়াত কেইটামান কথা মন কৰিব প্ৰথম দি আছে নাম্বাৰ অফ দ্য এপ্লিকাৰ্ড এজ পাৰ আধাৰ কাৰ্ড আপোনাৰ আধাৰ কাৰ্ডত যেনেকৈ নাম আছে ঠিক তেনেকুৱা আপুনি আপোনাৰ নামটো ইয়াত লিখিব আধাৰ কাৰ্ড নাম্বাৰটো আপুনি এইটো বক্সত লিখিব পাছত আপুনি এই বক্সত চেক কৰি আপুনি ভেৰিফাই আধাৰ নাম্বাৰত ক্লিক কৰিব অৰ্থাৎ ইয়াত আপুনি যিখন আধাৰ কাৰ্ড দিব সেই আধাৰ কাৰ্ডখন আগতে কেতিয়াও এইটো পৰ্টেলত ব্যৱহাৰ হোৱা নাই বা আপুনি অফলাইনো আবেদন কৰা নাই তেনেকুৱা আপোনাৰ নতুন ফ্ৰেছ এখন আধাৰ কাৰ্ড নাম্বাৰ আইডি নাম্বাৰ দিব অৰ্থাৎ আপোনাৰ পৰিয়ালৰ যিজন মুৰব্বী আছে সেইজনৰ নামত আপুনি দিব সেইজনৰ নামত যিখন আধাৰ কাৰ্ড আছে সেই আধাৰ কাৰ্ডখন দিব যিখন আধাৰ কাৰ্ড আগতে কেতিয়াও ব্যৱহাৰ কৰা নাই তেনেকুৱা আধাৰ কাৰ্ড এখন দিব আপোনাৰ পৰিয়ালৰ যিজন সদস্যৰ বাবে আবেদন কৰি আছে সেই এইটো পৰ্টেলত কেতিয়াও আবেদন কৰা নাই তেনেকুৱা নতুন এখন ফ্ৰেছ আধাৰ কাৰ্ড দিব তাৰপিছত আপুনি তলত আহিব ভেৰিফাই আধাৰ নাম্বাৰত ক্লিক কৰাৰ পাছত আপোনাৰ মোবাইল ফোনত কোনো ধৰণৰ অটিপি নাযায় ডাইৰেক্টলি ইয়াত ভেৰিফাইড হৈ যায় পাছত দি আছে ফাদাৰ হাজবেণ্ড নেম ইয়াত আপোনাৰ দেউতাৰ নাম লিখিব মহিলাৰ নামত আবেদন কৰিলে হাজবেণ্ডৰ নামটো লিখিব জেণ্ডাৰ চিলেক্টত ক্লিক কৰি মেল ফিমেল যি হয় সেইটো আপোনাৰ চিলেক্ট কৰি ল'ব কেটেগৰীত ক্লিক কৰিব APL নে BPL ইয়াৰ পৰা আপোনাৰ চিলেক্ট কৰি ল'ব কেটেগৰী যোনটো হয় তাৰপিছত আপুনি তলপিনে আহিব ইয়াত দি আছে সাব কেটেগৰী ইয়াত ক্লিক কৰি এতিয়া আপোনাৰ সাব কেটেগৰী কোনটো হয় ইয়াত জেনাৰেল SC আৰু ST দি আছে ইয়াৰ পৰা আপোনাৰ যি হয় সেইটো আপুনি চিলেক্ট কৰি ল'ব যদি ইয়াত OBC আৰু ST আপুনি OBC যদি নাপায় তেন্তে আপুনি জেনাৰেল চিলেক্ট কৰি দিব তাৰপিছত দি আছে কাৰ্ড টাইপ ইয়াত আপোনাৰ আধাৰ কাৰ্ড নাম্বাৰটো ভেৰিফাইড কৰাৰ পাছত আপোনাৰ আধাৰ কাৰ্ড নাম্বাৰ আৰু আপোনাৰ আধাৰ কাৰ্ড ইয়াত আহিব যে আপুনি আধাৰ কাৰ্ডখন আপোনাৰ ব্যৱহাৰ কৰি আছে মোবাইল নাম্বাৰটো ইয়াত লিখিব ইমেইল আইডি ইয়াত লিখিব এড্ৰেছত আপোনাৰ আধাৰ কাৰ্ডত যিখিনি এড্ৰেছ আছে সেইখিনি ইয়াত লিখিব তাৰপিছত তলত আহিব ছেকশ্যন চি তেতিয়া আপোনাৰ বেংক একাউণ্টৰ সম্পূৰ্ণ ডিটেইলছসমূহ আপোনাক দিব লাগিব প্ৰথম দি আছে IFSC কোড ইয়াত আপোনাৰ IFSC কোডটো লিখিব নো ইয়ৰ IFSC কোডত ইয়াত কেতিয়াও ক্লিক নকৰিব ইয়াত ক্লিক কৰাৰ পাছত চাইটটো ৰিডাইৰেক্ট কৰি আপোনাক আন এটা ৱেবছাইটলৈ লৈ যাব সেইকাৰণে ইয়াত আপুনি নো ইয়ৰ IFSC কোডত ক্লিক নকৰিব তাৰপিছত দি আছে নেম অফ দ্য বেংক ইয়াত আপোনাৰ যেতিয়া IFSC কোডটো এণ্টাৰ কৰিব সেই সময়ত ইয়াত অট'মেটিকলি ফেচ কৰি ল'ব আপোনাৰ যিখন বেংক একাউণ্ট নাম আছে সেইখন ব্ৰাঞ্চ নেম আৰু ব্ৰাঞ্চৰ এড্ৰেছসমূহ অট'মেটিকলি ফিল কৰি ল'ব এইকেইটা বক্সত আপোনাক একো কৰিব নালাগে পাছত আপুনি তলত আহিব ইয়াত আপোনাৰ একাউণ্ট নাম্বাৰটো দিব লাগিব একাউণ্ট নাম্বাৰটো দিয়াৰ সময়তে আপুনি এই ভুল কেতিয়াও নকৰিব মই ইয়াত কিছু ইনফৰমেশ্যন আপোনাক জনাই আছোঁ কাৰণ যোৱাবাৰ যোনসকলে আবেদন কৰিছিল তাৰ মাজত 99% অলৰেডি মানুহৰ নাম ৰিজেক্ট হৈছে কেৱল মাত্ৰ বেংক একাউণ্টৰ কাৰণে এতিয়া চাওক বেংক একাউণ্ট আপোনাক কেনেকুৱা ধৰণৰ দিব লাগিব প্ৰথম বেংকৰ টাইপ আপোনাৰ কমাৰ্চিয়েল হ'ব লাগিব 2 নম্বৰত যদি আপোনাৰ বেংক একাউণ্টখনৰ লগতে DBT এনেবল নাই আৰু আধাৰ কাৰ্ড লিংক নাই তেন্তে আপুনি তেনেকুৱা একাউণ্ট কেতিয়াও নিদিব এতিয়া চাওক DBT কেনেকৈ লিংক কৰিব পাৰিব আৰু DBT মানে কি চাওক DBT যিটো হ'ল চৰকাৰৰ ফালৰ পৰা যিসমূহ আঁচনি আছে সেই আঁচনিসমূহৰ টকা DBTৰ জৰিয়তে প্ৰদান কৰা হয় অৰ্থাৎ ডাইৰেক্ট বেনিফিট ট্ৰান্সফাৰ চিষ্টেমৰ জৰিয়তে প্ৰদান কৰা হয় আৰু আপোনাৰ একাউণ্টত যেতিয়া চৰকাৰৰ ফালৰ পৰা পইচাখিনি ৰিলিজ কৰা হ'ব সেই সময়তে এজন কৰি সকলো একাউণ্টত পইচাখিনি ৰিলিজ কৰা নহয় কেনেকুৱা চিষ্টেমত পইচাখিনি প্ৰদান কৰা হয় সেইটো মই ইয়াত আপোনাক জনাই আছোঁ চাওক আপোনাৰ এৰিয়াৰ যেতিয়া ভেৰিফিকেশ্যন সম্পূৰ্ণ হ'ব সেই সময়তে এটা ফাইল ক্ৰিয়েট কৰা হ'ব এটা ফাইল বনোৱা হ'ব আৰু আপোনাৰ এৰিয়াৰ যিমান মানুহ আছে সকলো নামত এখন ফাইল বনোৱা সেই ফাইলটো ডাইৰেক্ট প্ৰথম PFMS-ত দিব তাৰপিছত PFMS-এ এপ্ৰুভেল দিয়াৰ লগে লগে আপোনাৰ ডাইৰেক্ট বেনিফিট ট্ৰান্সফাৰ চিষ্টেমত সেই অফিচত যাব আৰু সেই অফিচে ডাইৰেক্টলি টকাখিনি আপোনাৰ একাউণ্টত সোমাই দিব এজন কৰি একাউণ্টত ডাইৰেক্টলি নোসোমাই সকলো একাউণ্টত একেলগে সোমায় এতিয়া সেই সময়ত যদি আপোনাৰ একাউণ্টৰ কাৰণে পইচাখিনি নোসোমায় আৰু ৰিজেক্ট মাৰি দিয়ে বেক আহিছে পইচাখিনি তেন্তে আপোনাৰ নামটো ইয়াত ডাইৰেক্টলি সিহঁতে ৰিজেক্ট কৰি দিব আপুনি পইচাখিনি লাভ নকৰিব সেইকাৰণে আপুনি তেনেকুৱা এখন একাউণ্ট দিব প্ৰথম কমাৰ্চিয়েল টাইপ হ'ব লাগিব 2 নম্বৰত আপোনাৰ আধাৰ কাৰ্ড লিংক থাকিব লাগিব 3 নম্বৰত আপোনাৰ DBT এনেবল থাকিব লাগিব আৰু 4 নম্বৰত আপোনাৰ বেংক একাউণ্টৰ সৈতে KYC যিটো প্ৰচেছ আছে সেইটো আধাৰ অথেণ্টিকেশ্যন যিটো আছে সেই প্ৰচেছটো আপোনাৰ সম্পূৰ্ণ থাকিব লাগিব এতিয়া আপুনি চাব পাৰিব ইয়াত দি আছে স্কেন এণ্ড ফাৰ্ষ্ট পেজ অফ পাছবুক দি আছে ইয়াত আপুনি সোশ্যালত ক্লিক কৰিব এইকেইটা ফৰ্মেটৰ মাজত আপুনি আপোনাৰ যিখন বেংক একাউণ্ট আছে সেই বেংক একাউণ্টখনৰ যিখন পাছবুক আছে সেই পাছবুকখনৰ প্ৰথম পৃষ্ঠা আপুনি ফটো মাৰিব আৰু ফটো মাৰাৰ পাছত আপুনি পিকচাৰ্ট বা কেনভা নামৰ দুটা মোবাইল এপ্লিকেশ্যন আছে সেই মোবাইল এপ্লিকেশ্যনৰ জৰিয়তে আপুনি স্কেন এণ্ড
কপি এখন বনাব এইকেইটা ফৰ্মেটৰ মাজত আৰু 200 KB সাইজত আৰু ইয়াত আপুনি এটা কথা মন কৰিব ইমেজ মাষ্ট বি ক্লিয়াৰ এণ্ড সাইজ লেছ দেন 200 KB ইয়াত কোৱা হৈছে অৰ্থাৎ আপুনি যিখন PDF ফাইল বনাব বা PNG JPG JPEG বা এইকেইটা ফৰ্মেটৰ মাজত যিকোনো এটা ফৰ্মেট বনাব সেই সময়তে আপোনাৰ গোটেইখিনি ইনফৰমেশ্যন ক্লিয়াৰ থাকিব লাগিব তাৰপিছত আপুনি সোশ্যালত ক্লিক কৰি সেইখন আপোনাৰ মোবাইলখনৰ পৰা আপলোড কৰি দিব আপলোড কৰাৰ পাছত ইয়াত গেছ এপ্লাই আপুনি এপ্লাইত ক্লিক কৰি দিব এপ্লাইত ক্লিক কৰাৰ পাছত আপোনাৰ অনলাইন কামখিনি শেষ হৈ যাব আৰু শেষ হোৱাৰ পাছত আপোনাক লগে লগে এটা ৰেফাৰেন্স নাম্বাৰ দিয়া হ'ব সেই ৰেফাৰেন্স নাম্বাৰটো আপুনি স্ক্ৰীনশ্বট মাৰি ৰাখি ল'ব সেইটো আপোনাৰ বাবে অতিকৈ গুৰুত্বপূৰ্ণ হ'ব এতিয়া আপোনাৰ অনলাইন কামখিনি শেষ হৈ গৈছে আপোনাৰ ফৰ্মখন অফিচত গুচি গৈছে আপুনি পইচাখিনি এতিয়া কেনেকৈ লাভ কৰিব পাৰিব কেতিয়া লাভ কৰিব পাৰিব লগতে এই পইচাখিনি আপোনাৰ একাউণ্টত ডাইৰেক্টলি সোমাব প্ৰথম কিস্তি নে দুটা কিস্তিত সোমাব আপুনি কেতিয়া প্ৰথম কিস্তি লাভ কৰিব পাৰিব দুই নম্বৰ কিস্তি কেতিয়া লাভ কৰিব পাৰিব বহুকেইটা নিশ্চয় মনত প্ৰশ্ন আছে আৰু সেইখিনি আনসাৰ মই আপোনাক নেক্সট ভিডিঅ'টো দেখুৱাম আৰু লগে লগে মই সেইটো ভিডিঅ'ত আপোনাক দেখুৱাম যে আপুনি আপোনাৰ ফৰ্মখন কেনেকৈ আপলোড কৰিব পাৰিব ইয়াত চাওক আপোনাক মই বৰ্তমান ষ্টেটাছ দেখুৱাব পাৰোঁ কিন্তু মই ইয়াত দেখুৱাৰ কাৰণটো নাই কাৰণ ইয়াত যদি মই বৰ্তমান আপোনাক ষ্টেটাছটো দেখুৱাওঁ তেন্তে আপুনি বুজিব নোৱাৰিব কাৰণ ভিডিঅ'টো অলৰেডি বহুত দীঘল হৈ গৈছে আৰু মই নেক্সট ভিডিঅ'টোত আপোনাক দেখুৱাম যে আপোনাৰ ফৰ্মখনৰ ষ্টেটাছ আপুনি কেনেকৈ চাব পাৰিব আৰু লগতে আপোনাৰ ফৰ্মখন কেনেকৈ আপলোড কৰিব পাৰিব আপুনি সোনকালে কেনেকৈ টকাখিনি একাউণ্টত লাভ কৰিব পাৰিব প্ৰথম কিস্তি কিমান টকা দ্বিতীয় কিস্তি কিমান টকা আৰু দুটা কিস্তিত আপুনি টোটেল কিমান টকা বাজেটৰ টকাখিনি একাউণ্টত লাভ কৰিব পাৰিব টয়লেটখনৰ বাজেট কিমান টকা হ'ব টোটেল আপুনি কিমান টকা লাভ কৰিব পাৰিব সেইখিনি আমি আন এটা ভিডিঅ'ত জানিম আৰু আজিৰ ভিডিঅ'টোত ইমানেই আছিল আশা কৰিছোঁ আপোনালোকে নিশ্চয় বুজি পাইছে আৰু আবেদন কৰাৰ সময়তে ভিডিঅ'ৰ শেষত মই আপোনাক কৈছোঁ যে এটা কথা আপোনাক জনাই দিম চাওক আবেদন কৰাৰ সময়